হে ৱেলকাম বেক গাইজ। তো আজিৰ এই ভিডিঅ'টোলৈ আপোনাক স্বাগতম। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'ম পাবজিৰ বিষয়ে। চ' পাবজিৰ নতুন এটা ভাৰ্জন আমাৰ ইণ্ডিয়াত আহি আছে এক্সক্লুজিভলি আমাৰ ইণ্ডিয়াৰ কাৰণে। চ' ইয়াৰ বিষয়ে মই অলপমান কথা পাতিম। চ' চাই থাকক ভিডিঅ'টো শেষলৈকে, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নিলমনিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' পাবজিৰ বিষয়ে জনোৱাৰ আগতে মই আপোনালোকক মই পাবজিৰ যিটো ট্ৰেইলাৰ আছে সেই ট্ৰেইলাৰটো মই অলপমান দেখাই দিছোঁ। নতুনকৈ ট্ৰেইলাৰ ৰিলিজ কৰিছিলে, চ' ট্ৰেইলাৰটো লগাই দিছোঁ বৰ্তমান। ট্ৰেইলাৰটো যদি চালে খুব কমেই মানে কি লাইক বহুত কম ছেকেণ্ডত ট্ৰেইলাৰ হয়। একচুৱেলি বহুত ডাঙৰ মানে কি লাইক গেমৰ হাইপ হৈ আছে ন, চ' অলপ মানে ট্ৰেইলাৰ লঞ্চ কৰিছে। চ' ইয়াতে ট্ৰেইলাৰটো ৰিলিজ কৰিছিলে বেটেল গ্ৰাউণ্ডছ মোবাইল ইণ্ডিয়া নামৰ যিটো ইউটিউব চেনেল আছে তাৰ অফিচিয়েল ভিডিঅ' এইটো হয় আৰু এইটো অফিচিয়েল চেনেল হয়। চ' ইয়াতে গেমটো ৰিভিল কৰি আছে আমাৰ ক্ৰাফ্টন নামৰ কোম্পানীটোৰ ফালৰ পৰা। চ' আগতে যিটো পাবজি বনাইছিলে ক্ৰাফ্টন নামৰ কোম্পানীটোৱে, সেই ক্ৰাফ্টনে বনাইছে এইটো গেমো। এইটো গেম একচুৱেলি আমাৰ ইণ্ডিয়াৰ কাৰণে হয়, এনেকুৱা নহয় যে এইটো ইণ্ডিয়াটো লঞ্চ হ'ব, পাকিস্তানতো লঞ্চ হ'ব, বাংলাদেশতো লঞ্চ হ'ব, চাইনাৰ লঞ্চ হ'ব, এনেকুৱা নহয়। এইটো অকল আমাৰ এক্সক্লুজিভলি ইণ্ডিয়াৰ কাৰণে হয়। চ' ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰাৰ কাৰণে যিটো পাবজিৰ ক্ৰাফ্টনে ইয়াৰ যিটো লগ' ৰাখিছে ন, লগ'টো আমাৰ ইণ্ডিয়া ট্ৰাই কালাৰৰ হিচাপত ৰাখিছে। যিটো আমাৰ ইণ্ডিয়ান ফ্লেগখন আছে ন, ফ্লেগখনৰ কালাৰত ৰাখিছে ট্ৰাই কালাৰত। আৰু ইয়াৰ বিষয়ে মই অলপমান জনোৱাৰ আগতে মই আপোনালোকক কৈ দিছোঁ যে গেমটোৰ নাম হ'ব বেটেল গ্ৰাউণ্ডছ মোবাইল ইণ্ডিয়া বুলি। কি হ'ব? বেটেল গ্ৰাউণ্ডছ মোবাইল ইণ্ডিয়া, এনেকুৱা নহয় প্লেয়াৰ আননাউন্স বেটেল গ্ৰাউণ্ড, এনেকুৱা নহয়। বেটেল গ্ৰাউণ্ডছ মোবাইল ইণ্ডিয়া, কি বেটেল গ্ৰাউণ্ডছ মোবাইল ইণ্ডিয়া, এইটো নাম মনত ৰাখক বৰ্তমান। বেটেল গ্ৰাউণ্ডছ মোবাইল ইণ্ডিয়া, বি এম আই। বৰ্তমান যদি কোনোবাই ক'ব যায় যে কি গেম আহিছে, বি এম আই, পাবজিৰ গেমটোৰ নাম বি এম আই হ'ব। চ' বি এম আই নহ'ব পাৰে, এনেকুৱা পাবজি থাকিবও পাৰে, বাট বেটেল গ্ৰাউণ্ডছ মোবাইল ইণ্ডিয়া হ'ব একচুৱেলি এইটো ফুল নেম। আৰু লগতে এইটো এক্সক্লুজিভলি আমাৰ ইণ্ডিয়াত যিহেতু ৰিলিজ হ'ব, ইয়াৰ কালাৰটো সেইকাৰণে লগৰটোৰ কালাৰটো ট্ৰাই কালাৰৰ হিচাপত ৰাখিছে আমাৰ ইণ্ডিয়ান ফ্লেগখনৰ হিচাপত। লগতে ইয়াত মই জনাই দিওঁ যে যদি বৰ্তমান আপোনালোকে ভাবি আছে যে ডাটাবোৰ আমাৰ চিকিউৰ হ'বনে নাই, আগৰ পাবজিৰ নিচিনা, আগত যেনেকৈ পাবজিটো বেন কৰাই দিছিলে, এইটো বৰ্তমান এনেকুৱা বেন কৰাই দিব নেকি? ইয়াতে সিহঁতৰ কোম্পানীয়ে ক্লেইম কৰিছে যে আমাৰ যিবিলাক ইণ্ডিয়াত গেমবোৰ চলিবলৈ বা এপছবোৰ চলিবলৈ যিখিনি ল এণ্ড ৰেগুলেশ্যনছৰ ফ'ল' কৰিব লাগে, চ' সিহঁতৰ কোম্পানীটোৱে বা সিহঁতৰ গেমটোৱে সেইখিনি গোটেই লখিনি বা ৰুলছ এণ্ড ৰেগুলেশ্যনছখিনি ফ'ল' কৰে, যাৰ কাৰণত গেমটো বেণ্ড হোৱাৰ কোনো এটা চান্স নাই আমাৰ ইণ্ডিয়াত। আৰু কোম্পানীটোৱে এইটোও ক্লেইম কৰিছে যে সিহঁতৰ যিখিনি ডাটা থাকিব সেইখিনি ডাটাখিনি আমাৰ ইণ্ডিয়াতে ষ্ট'ৰ হ'ব, মানে ইয়াৰ পৰা ইণ্ডিয়াৰ বাহিৰত নাযায়। যিহেতু গেমটো আমাৰ অনলি ইণ্ডিয়াৰ কাৰণে হয়, বেলেগ কোনো দেশত নাই, যেনে চাইনা, নেপাল, ভূটান, বাংলাদেশ, এনেকুৱা কোনো বেলেগ দেশত নাথাকে। চ' যিখিনি গেমৰ ডাটা থাকিব সেইখিনি ডাটা আমাৰ ইণ্ডিয়াতে ষ্ট'ৰ হ'ব, আৰু ইণ্ডিয়াত ষ্ট'ৰ হোৱা মানে কি আমাৰ ডাটাখিনি ইণ্ডিয়াতে থাকিব, একো বাহিৰত নাযায়। চ' ডেট গভৰ্মেণ্টেও সিহঁতক কোনো কুৱেশ্যন কৰিব নোৱাৰে যে ক্ৰাফ্টনক যে বাহিৰত যাই আছে নেকি ডাটা, যিহেতু কোম্পানীটোৰে কৈছে যে গেমটোৰ ডাটাখিনি আমাৰ ইণ্ডিয়াতে ষ্ট'ৰ হ'ব। চ' যিখিনি ডাটাৰ কিবা প্ৰয়োজন হয় তেতিয়া গভৰ্মেণ্টে চাব পাৰিব যে ডাটাবিলাক ক'ৰবাত যাই আছে নে নাই। এতিয়া নেক্সট হ'ব মই গেমটো কেনেকুৱা টাইপৰ হ'ব। গেমটো হ'ব নিউ বেটেল ৰয়েল টাইপৰ গেম, য'ত আপোনালোকে ট্ৰিপল এ মাল্টিপ্লেয়াৰ গেমিঙৰ এক্সপিৰিয়েঞ্চ ল'ব পাৰিব। আৰু ইয়াতে আপোনালোকে কিছুমান গান্সৰ স্কিন পাব, যেনেকুৱা মজা মজা গান্সৰ স্কিন আছিলে, AK-47 হওক, গ্ৰজা হওক, বা যিকোনো যিবিলাক গান্স আছিলে। একচুৱেলি মই বেছি গেম নেখেলোঁ, চ' মোৰ ইমান বেছি নলেজ নাই কি কি থাকে গান, যেনেকৈ হওক Kar-98। চ' ইয়াতে কিছুমান মজা মজা গান্সৰ আপোনালোকে স্কিন পাব, লগতে ভাল ভাল কিছুমান আউটফিটছ থাকিব আপোনালোকৰ ড্ৰেছ, যেনেকৈ আপোনালোকে ড্ৰেছিং কৰে। ইয়াতে আপোনালোকে কিছুমান ডায়মণ্ডছ দি কিনেও ড্ৰেছ ল'ব পাৰিব, ডায়মণ্ডছ থাকিব বা ৰয়েল পাছ থাকিব, এনেকুৱা ৰয়েল পাছ কিছুমান থাকিব। লগতে ইয়াত আপোনালোকে এক্সপিৰিয়েঞ্চ কৰিব পাৰিব নতুন কিছুমান লীগ বা টুৰ্ণামেণ্টছৰ। চ' ইয়াতে যেতিয়া পাবজিয়ে টুৰ্ণামেণ্টছবোৰ বা লীগবোৰ পাতিছিলে তেতিয়া কি এটা থাৰ্ড পাৰ্টিৰ সহায় লৈছিলে। ত' ইয়াতে এটা থাৰ্ড পাৰ্টি কোম্পানীৰ বৰ্তমান সহায় নকৰে, সিহঁতে নিজে ইস্পৰ্টছ ইক'চিষ্টেম ডেভেলপ কৰিব। চ' বেটেল গ্ৰাউণ্ডছ মোবাইল ইণ্ডিয়াই নিজেই সিহঁতৰ ইক'চিষ্টেম এটা ডেভেলপ কৰিব, য'ত আপোনালোকে ইস্পৰ্টছ ইক'চিষ্টেম বুলি ক'ব, আৰু ইস্পৰ্টছ ইক'চিষ্টেমটো সিহঁতৰ নিজে বনাব। এনেকুৱা থাৰ্ড পাৰ্টিত সিহঁতে লিংক নলয়, যাৰ কাৰণে মানে কি লাইক টুৰ্ণামেণ্টছবোৰ পাতে বা লীগবোৰ পাতে, সেনেকুৱা কোনো থাৰ্ড পাৰ্টি সিহঁতে সহায় নলয়। সিহঁতে এইটো ভাল এটা নতুন ইক'চিষ্টেম ডেভেলপ কৰি আছে, য'ত সিহঁতে নিজৰ ফালৰ পৰা ইস্পৰ্টৰ দুনিয়াত মানে লাইক মানে গেমবোৰৰ টুৰ্ণামেণ্টছ বা লীগবোৰ পাতিব পাৰিব। চ' এইটোৱে আছিলে আপডেট পাবজিৰ ফালৰ পৰা। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লাছ নিলমনিক চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া মই আপোনালোকক ক'ব নোৱাৰোঁ যে কোনটো ডেটত লঞ্চ হ'ব বা কোনকেইটা মোবাইলত ছাপোৰ্ট কৰিব। চ' যদি এই বিষয়ে আপোনালোকৰ আৰু সোনকালে জানিব মন আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, কাৰণ বহুত সোনকালে আহি আছে পাবজিৰ এইটো নতুন গেম। যদি এক্সাইটেড হৈ আছে তলত জনাবলৈ নাপাহৰিব কমেণ্টত। আৰু যদি আগতে গম পাইছিলে বেটেল গ্ৰাউণ্ডছ মোবাইল ইণ্ডিয়াৰ বিষয়টো তেতিয়াহ'লে কমেণ্টত জনাওক, আগতে গম পাইছিলে নে নাই। আৰু যদি গম পোৱা নাছিলে বৰ্তমান গম পালে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিয়ক আপোনাৰ ফ্ৰেণ্ডৰ সৈতে যোনে পাবজি খেলি কেনে ভাল পায়। আৰু আপুনি যদি ভাল পায় তেতিয়াহ'লে এটা লাইক কৰি দিয়ক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' ইয়াতে কিছুমান মই টেকনলজিৰ ওপৰত ভাল ভাল ভিডিঅ'জ লৈ আহি থাকোঁ। চ' চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। অহাকালি আমি ভিডিঅ'ত লগ পাম, ঠিক একেমতে তেতিয়ালৈকে পিছ আপ, অ'কে বাই।